আজির ভিডিওটো যিসকল ছাত্র ছাত্রীয়ে কম্পালমেণ্টেল এইচ এছ এল চি অর্থাৎ ক্লাছ টেনৰ এক্সাম দিছিলে তেওঁলোকৰ বাবে, কিয়নো কম্পালমেণ্টেল এক্সাম এতিয়া ৰিজাল্টটো কোন তাৰিখে কেতিয়া দিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰি দিব। এয়া চাওক আপোনালোকে কি আছে, কণ্ডাক্টিং অথৰিটি ছেকেণ্ডাৰী এডুকেশ্যন বোৰ্ড অফ আসাম, এক্সাম নেম আসাম এইচ এছ এল চি কম্পালমেণ্টেল এক্সাম 2024, তাৰপিছত আছে আসাম এইচ এছ এল চি কম্পালমেণ্টেল এক্সাম ডেট, আপোনাৰ ডেটটো আছিলে মে 28-3 June 2024 আছিলে। তাৰপিছত আপোনালোকৰ আহি গ'ল আসাম এইচ এছ এল চি কম্পালমেণ্টেল এক্সাম ৰেজিষ্ট্ৰেশ্যন ডেট 12-8 May 2024 লাষ্ট ডেটটো আছিলে। তাৰপিছত আহি গ'ল আসাম এইচ এছ এল চি কম্পালমেণ্টেল এক্সাম টাইম টেবল ৰিলিজ ডেট, কোনটো তাৰিখে টাইম টেবুলটো ৰিলিজ হৈছিলে 14 May 2024। এতিয়া আপোনালোকৰ আহি গ'ল মেইন আমাৰ কথাটো, হৈ গ'ল আপোনালোকে চাওক ৰিজাল্টটো কেতিয়া দিব। আপোনালোকক মই দেখাইছোঁ, চাওক আসাম এইচ এছ এল চি ৰিজাল্ট ডেট আপোনালোকে চাব বিচাৰিছে July 2024, মানে এতিয়া মাহটো মানে এতিয়ালৈ দিয়া হৈছে, তাৰিখটো এতিয়ালৈ ঘোষণা কৰা হোৱা নাই। মই ঘোষণা কৰা হ'লে আপোনালোকক নেক্সট এটা ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম, সেইবাবে আজি মানে মাহটো ইয়াত দেখুওৱা হৈছে। আৰু আপোনালোকে এই অফিচিয়েল ছাইটত গৈ আপোনালোকে চেক কৰিব পাৰিব, সেৱা অনলাইন .org। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজিবাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো মই যেতিয়া ৰিজাল্টটো দিব মই তেতিয়া ৰিজাল্টৰ ওপৰত ভিডিঅ' এটা বনাই আপলোড কৰিম, তেতিয়া আপোনালোকে ভিডিঅ'টো চাই ৰিজাল্টখন চেক কৰিব পাৰিব। আজিলৈ ইমানটো সামৰিছোঁ, ধন্যবাদ।